হে প্ৰভু, ইচ, বৰ বেয়া কথা হৈছে দেই এইবোৰ। হৰি, আপুনি যে অথনিয়ে পৰা ই চিচা আছে, আপোনাক যে মই সুধি আছো, আপুনি উত্তৰটো নিদিয়া কেলে? ভাইৰাছ আহিছে মণি। কি ভাইৰাছ? কৰোনা, সাংঘাতিক ভাইৰাছ। অ', আজিয়ে মই এণ্টিভাইৰাছ এটা ভৰাই থব লাগিব। ক'ত? মোবাইলত। মোৰ ইমান দামী মোবাইলটো নষ্ট হৈ নাযাব। বায়ানৰ ঘৰক খোল, মহিলা সমিতি কৰি তই আপ টু ডেট হৈছে। এইটো মানুহৰ দেহত সোমোৱা ভাইৰাছ। চাইনাত বহুত মানুহ মৰিছে, ইণ্ডিয়াতো প্ৰৱেশ কৰিছে। হৰি, লক্ষণবোৰ কেনেকুৱা? পালে চব কথাতে লেভেল। কোনে লেভেল দিছে ছাৰ আপোনাক? এবাৰ মোক নাকটো কওকচোন, জেগা বহুৱাই দিম মই। মোকহে বহুৱাই দিলি দেখোন। আপোনাক কেছ সুধিবৰ কাৰণে বহাইছে, কি কেছ হৈছে? ৰ সাংঘাতিক কথা হৈছে, বহুত মানুহ মৰিছে ঔ। কিয় ছাৰ? কৰোনা ভাইৰাছ। মা দহ বাচিবনে নাবাচে বাৰু? কোন কৰোনা? কৰোনাটো ভাইৰাছটো। অ, সিয়ে বেমাৰটো? হা, কি হৈছে কওকচোন? চাইনাত বহুত মানুহ মৰিছে, এতিয়া ইণ্ডিয়ালৈও সোমাইছে বোলে। ইণ্ডিয়া? তেতিয়ালৈ তাৰ আম্বুলেঞ্চ হ'ব ছাৰ। কিয়? ইণ্ডিয়াত যে সোমাইছে, আম্বুলেঞ্চ কৰিহে কে দিব আৰু। এই পাকাত মূৰটো মাৰি ফালি দেচোন মা। কিয় ছাৰ? তোৰ মূৰটোৰ ভিতৰটোত কি আছে মই খালি চকুৰে চাওঁ। বাহিৰটো চাই মাৰ নামৰ চাগে ভিতৰটো চাবলৈহে লাগিছে। লগত যে গৈছে সীতা, ঘূৰি আহিছে ৰাৱণৰ লগত ফাই। অকণমান সুৰপৰ কথা হৈ দে, তোহাকো আজি চাৰিব নাহি। চাইনা ভাইৰাছটো কৰোনা, বেহাৰবাৰী ভাইৰাছ এইটো আপোনাক মাৰিবলৈ নাপাম, মোকে মাৰিছে। এই ৰোগত এতিয়ালৈকে কিমানজন আক্ৰান্ত হল জানে? আপোনাক সুধিছো নহয়, আপুনি কওক। য'ত 1 কোটিৰো অধিক জনসংখ্যা আছে তাতে ইয়াৰ মুখ্য কেন্দ্ৰ। এতিয়া খোজ। অ'কে কেদা, এতিয়ালৈকে 80 জনৰ ওপৰত এইটো ৰোগত মৰিছে মানুহ। জানো, জানে আৰু কিমানখন দেশত এইটো ৰোগ বিয়পিছে আপুনি শুনিলে আচৰিত হ'ব। জানো জানো, মানে কিমানখন দেশলে বিয়পিছে চা? এই তই বৰটো চাই বৰ বেছি প্ৰশ্ন কৰ কিন্তু। এইটো আমেৰিকাৰ লগতে প্ৰায় 12খনৰ দেশৰ ওপৰত এইটো ৰোগ বিয়পিছে। বেয়া লাগে। আৰু আমাৰ ইণ্ডিয়াৰ ৰাজস্থানৰ নয়দাৰ কেছটো আপুনি লোকক সুধি সুধি বহুত কথা জানে। আপোনাৰ পিটনটো কিন্তু মোক আপুনি দিব নালাগিছিলে ছাৰ, মই বুলিহে ধৈৰ্য ধৰিছো। আপোন হোৱাহেঁতেন যে আপোনাক উল্টাই পিটিলেহেঁতেন ছাৰ, মনলৈ মোৰ চিন্তা এটা নহা হৈছে জানিছে। নালাগে, তোৰ সেই উদং ব্ৰেইনডালে চিন্তা কৰিব। হৰা হৰা খাটনিয়া, ইনফৰমেশ্যন পুৰা পাই গৈছো। ইহৰ এই কৰোনা ভাইৰাছৰ অ কি কি কওকচোন, নাকেৰে পানী ওলাই গলাটো শুকাই শুকাই যায়। মাজে মাজে কাহ হয়, মাজে মাজে জ্বৰো উঠে। কি হয়েছে?
মোক পালে পাইছে কে পাইছে পাইছে মোক আছা ওসা মোক পালে কে পাইছে ওসা ও খাটনিয়ার কি হইছে নু মোক পালে বুইছে এ কিহে পাইছে খেটুকু ডকছে ও কিহে পাইছে অজানিতে যদি কেতিয়াবা দুটা টান কথাও কৈছিল নিজৰ সন্তান বুলি মোক ক্ষমা কৰি দিব সন্তান বুলি নকবাহে আৰু তুমি কিবা মোৰ সন্তান নেকি ভাই বুলি ক্ষমা কৰি দিলেও হ'ব অঁ হ'ব বাৰু কিন্তু যাবা ক'লো কৰোণা ভাইৰাছে পাইছে যেনহে লাগিছে কি মই চাগে এই পৃথিৱীত বেছি দিনৰ আলহী নহয় আৰু ঐচা আপুনি তাৰমানে ফিমিচ এক প্ৰকাৰ আৰু বৰ ভাল মানুহ আছিলে আকৌ পাই আপুনি চিটা নকব চা আপোনালোকক মই আছো মই ফিনিচ হোৱাৰ পাছত তই থাকি কি কৰিম জপতীয়া দি দিয়ক ইয়াক এটা ইমান ভুমবুলা আঙুলিডাল নাকৰ ফুটাই দি সোমোৱাই দিছ এডাল ভৰাই ফুটা ফালি পেলা খালি মাজে মাজে মনত পেলাবি পেলাইব বছৰেকীয়া শ্ৰাদ্ধটো সময়মতে পাতিবি পাতিব পাৰিলে ভোজ ভাত এটা দিবি খাম খাম পুতৰটো ডিম ডিম হব নহয় তো খাম ভাল ল'ৰা পালে তাক বিয়া দি দিবি তাতকে মই আখিত ঘৰ পাই ঘৰতে থাকিব তই নমিনী গুড মৰ্ণিং খনৰ কাষৰ যে কম্পিউটাৰ দোকানখন তাতে মোৰ ড্ৰেছৰ পাছপৰ্ট ফটো আছে তাক কবি সি এনালাইচিছ কৰি দিব ডাঙৰ এখন কোড লগা বনাই লবি ফটো কিন্তু আমি প্লাষ্টিকৰ মালাহে ইউজ কৰিম তেতিয়া বহুত দিন যাব থাকে দিম একদম মাৰ আপোনাৰ একো হোৱা নাই কিন্তু মোৰ লক্ষণবোৰ দেখা দিয়া যেন কিয় লাগিছে ৰাম ৰাতিপুৱাৰ পৰা সেইখিনি কথাকে শুনি আছে সেইখিনি কথাকে পাতি আছে সেইটো কাৰণে গাটো এনেকুৱা লাগিছে আৰু শুনক আমি এনেকুৱা কিছুমান কাম কৰিব নালাগিব যাতে আমাৰ গাত সেই ভাইৰাছটো নোসোমায় কেনেকুৱা কাম অন্ততঃ কেইদিনমানলৈকে আমি আইচক্ৰীম কল্ড ড্ৰিংক মিল্ক শ্বেক প্ৰিজাৰ্ভ কৰা খাদ্য এইবোৰ খাব নালাগিব 48 ঘণ্টা পুৰণি গাখীৰৰ পৰা বনোৱা মিঠাই খাব নালাগিব আৰু কেইদিনমান মাস্ক ইউজ কৰিব লাগিব দেখিব নোৱাৰ যে মোক ননচেন্স ৰাম হব দিয়ক কেকেটা এতিয়া কামত লাগ আচ্ছা হেৰি তই কোনখন মেডিকেল কলেজৰ পৰা পাছ আউট লাষ্টলি ডিব্ৰুগড় নে কি ন নহয় ভাল কথা কলো যে হজম নহল ন ঠাট্টা কৰিব জানে খালি কি কলে বুজি পালি নহয় বুজি পালো চা ইমান চাইজৰ মাছ এডাল আনি পোৱা মুখত মাৰি দিম আৰু মাস্ক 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 ফিচ ফিচ এই মই বোলে পাগল নহয় অৱস্থা আপুনি ভাত কেতিয়া খাইছে নাকত দিবলৈও ভাত কেইটামান নাছে অ
অমিছে বাসন ধুলো কেটামান ভাত থাকিয়ে যে এদিনি ইমান অকজ্ঞাকে ঘঁহিছে এইদিনি এদিনি এই এই এইবিলাক পেলালি কিয় পাথরত একো নাছে কিয় মই কৈছো তই এইবিলাক পেলালি কিয় মই কৈছো পেটে আজি ভাত বিচাৰি নাপাইছে কিয় ভাত কেতিয়া বা খালো ভাত কেতিয়া বা খালো কেতিয়াবা খাইছে কথাটো মোৰ 10 মিনিট আগত ক'ব নোৱাৰিছে যদি 10 মিনিট আগত কৈছে যদি মই দোকানৰ বনাব নোৱাৰিছো ক'ৰবাত তোৰ এম এছ কৰি খাইছো একদম পেট বা খাওঁ দিছো জীৱনত পেচাই হুইচেল নামাইছে আৰু যোনদিনা এখন হুইচেল মাৰিছে হুইচেল মাৰ আগত গেছ শেষ হৈ গৈছে হে ইছা তুমি বিচাৰ কৈছা মই কৈছো বেহুচ হৈ গৈছে